হোষ্টেলৰ ছাদত বহি তুমি ৰঙা পিন্ধি হোষ্টেলৰ ছাদত বহিলে ফুলি উঠে জালুকবাৰীৰ সকলো কৃষ্ণচূড়া। তোমাৰ কাজল খনা দুচকুৰ পৰা মই তুলি আনো গ্ৰীষ্মৰ দহোটা সন্ধিয়াক। ক'ত লুকুৱাই ৰাখিছা বেবিলনৰ সুন্দৰ বাগিচা? ঢৌ খেলা চুলিৰ মাজত, সেউজীয়া শ্লিভলেছ ব্লাউজৰ অৰণ্যত। তোমাৰ উৰ্ণাৰ আগলি বতাহে খপাই আছে মোৰ মন কিতাপৰ পাত। তোমাৰ অনামিকাৰ জেতুকা বোলোৱা নখত বেলি ডুবা চাবলৈ যাম। নীলা ছাতিলৈ মাৰ্কেটেৰে তুমি গুচি গলে দুপৰীয়া এনে লাগে যেন আকাশখনকে ধৰি লৈ যোৱা। তোমাৰ ছাতিটো অথবা হালধীয়া ৰুমালখন হ'ব পৰা হলে সুখী হলোহেঁতেন, অথবা ফোনৰ মাউথ পিছ হ'ব পৰা হলে। তোমাৰ দুমুঠৰ শূন্যতাত চৌৰাচীৰ বাঁহী। তুমি কি ভাল পোৱাৰ নিলিখা বুৰঞ্জী? চাদৰ পৰা চিৰি বগাই বগাই নামি থাকোতে ৰাতিৰ বুকুৰ যৌন যেন লাগে তোমাক। তোমাৰ দক্ষিণৰ খোলা খিৰিকীয়েদি উৰি আহে তোমাৰ এই দেহ নিসৰ্গৰ অহংকাৰ। পৰীক্ষালৈ কিমান দিন তোমাৰ সপোনত খহে পকা জামুবৰণীয়া অন্ধকাৰ। বৰষুণ নিদিলে অহাটো দেওবাৰে তোমাৰ সৈতে চিনাকি হম। তুমি নজনাকৈ মোৰ সোঁৱৰণিত কিয় যাহ যাবা? মোৰ ওঠ বিয়পি তুমি মৰুৰ বুকুৰ তৃষ্ণা। তোমাৰ দুচকু জুৰি মেটেকা ফুল সোণালী ধাননি। হোষ্টেলৰ ছাদত বহি তুমি চায়ে আছা।